কবিতার শিরোনাম সরকার। সরকার মোক এখন সরকার লাগে, য'ত তৈল মৰ্দন অবিহনে যোগ্যতাই স্বীকৃতি পায়। মোক এখন সরকার লাগে, য'ৰ মন্ত্ৰীসকলক বিচাৰি হাবাথুৰি খাই এচি ৰুমৰ বাহিৰত মূৰৰ ঘাম মাটিত পেলাব নালাগে। মোক এখন চৰকাৰ লাগে, যাক লৈ ৰচিব পাৰোঁ মই মোৰ সেউজীয়া অসমখনত। মোক এখন চৰকাৰ লাগে, যিখন প্ৰতিষ্ঠিত হ'ব আমাৰ বিশ্বাসত, নিৰ্বাচনী ইস্তাহাৰৰ মিথ্যাচাৰত নহয়। ঠিকাদাৰৰ চৰকাৰে আমাক নালাগে, পুঁজিপতিৰ চৰকাৰ নালাগে, নালাগে আমাক কিছু বুদ্ধিজীৱীৰ চৰকাৰ। আমাক লাগে নৈ পৰিয়াকে হালোৱা সজোৱা মজদুৰৰ চৰকাৰ। আমাক লাগে দিনে নিশাই কাম কৰা ভোকাতুৰৰে মুঠি অন্ন দিব পৰা এখন চৰকাৰ। মোক লাগে যুৱ উশৃংখলতাৰ বক্তৃতা নিদি কৰ্ম সংস্কৃতিক উজ্জীৱিত কৰা এখন চৰকাৰ। মোৰ আই সান্তনা নিদি দুষ্প্ৰাপ্য অনঘ কান্তিখিনিক সংৰক্ষণ কৰা এখন চৰকাৰ লাগে। মোক নালাগে সেই চৰকাৰ। মোক লাগে গাঁৱৰ সহজ সৰল নিভাঁজ কৃত্ৰিমতাৰ আগ নপৰা কোমল মনৰ প্ৰকৃত ভোটাৰৰ এখন চৰকাৰ। মোক এখন চৰকাৰ লাগে, এখন জনতাৰ চৰকাৰ। ধ্বংস স্তূপত পৰিৱৰ্তিত গণতন্ত্ৰৰ দীঘল হাতৰ নেতাৰ ভাষণত জাহ যোৱা গণতন্ত্ৰ নালাগে। নালাগে ক্ষমতা লিপ্সু সুবিধাবাদী দলৰ চৰকাৰ। নালাগে ভ্ৰষ্টাচাৰত হাবুডুবু খাই নেতৃত্বৰ য়েল্লো ফিভাৰত বলিয়া হোৱা নেতাৰ চৰকাৰ। নালাগে মদৰে গা ধুৱাই ডেকাহঁতক নচুৱা বিহু নাচি গান গাই ৰাজনীতি কৰা নেতা নালাগে আমাক। নেতা লাগে আমাৰ অনুভৱবোৰক সঠিক পথে দিবলৈ। নেতা লাগে আমাক সমস্যাবোৰৰ উচিত মূল্যাংকন কৰিবলৈ। লাগে এখন মূল্যবোধৰ চৰকাৰ। লাগে এখন ৰাইজৰ চৰকাৰ। লাগে এখন এজন প্ৰকৃত ভোটাৰৰ চৰকাৰ। ধন্যবাদ।